এবাৰ ৰাখিব বন্ধনত 25 টকা খৰচ কৰি বহুতখিনি ৰাখিব ন ঘৰতে। ফাইনেলি আজি আগবঢ়ালোঁ ৰাখীৰ থালিৰ সৈতে ৰাখীৰ ভিডিঅ'। ৰেজিনৰ ৰাখীৰ সলনিও ক্লেৰ ৰাখি প্ৰথমৰ পৰা নেম প্লেচমেণ্ট কৰাৰ পৰা একেবাৰে ৰাখি গঠালৈকে। চ' এটা ইণ্টাৰেষ্টিং ভিডিঅ'ৰ সৈতে সকলোকে স্বাগতম জনাইছোঁ। গুড মৰ্ণিং, ৰাতিপুৱা ৰাতিপুৱা ঠাণ্ডা বতাহ মাৰি আছে, ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ। একদম ঠাণ্ডা ঠাণ্ডা একদম ফিল এটা হৈ আছে আৰু ডেইলি ব্লগ দিবলৈ ষ্টাৰ্ট কৰাৰ পৰা যে এনেও মানে ৰাতিপুৱা সময়তে সেই ফ্ৰেছনেছটো আহি যায়, আপোনালোককো স্বাগতম জনাব লাগে। চ' সেইটো কাৰণে আৰু আমাৰ প্ৰশ্নম আছে এতিয়া। প্ৰশ্নম এইমাত্ৰ উঠিছে, এফালে 10টা বাজিবলৈ হ'ল, আজি দেওবাৰ পৰা এনেকুৱা হৈছে, ল'ৰাটো এনেকুৱা হৈছে, কি ক'ম। হেনে বেবী উঠা, মামা দেৰিকৈ আহিব, মামা ফোন চোন নলগা হৈ গ'ল। ভাইটিয়ে কালি জুকো ভিলেজে কৈছিলে ৰাতিপুৱা সময়তে ফোন কৰিলে বোলে অলপ পাছৰ পৰা মোৰ নেটৱৰ্ক চেটৱৰ্ক নাপাব, তহঁতি চিন্তা নকৰিবি তেনেকৈ বুলি ক'লে। এতিয়ালৈকে সেই চুইচ অফ দেখাই আছে, চিন্তা এটাও হৈ আছে। জানো জুকো ভেলিত সেইফালে নেটৱৰ্ক নাপায় বুলি, কিন্তু হ'লেও চিন্তা হৈ আছে। কি তোমাৰ ওপৰত শু, অ' আজি কি দেখাম আপোনালোকে গম পাইছে নাই, একদম স্পেচিয়েল ৰাখী আহি পাইছেহি নহয়। ভাইটিৰ কথাটো আহিছে যেতিয়া ভাইটিক ৰাখী পিন্ধাবৰ কাৰণে আজি ৰাখীৰ থালি এখন বনাম বুলি ভাবিছোঁ স্পেচিয়েলকৈ, যিটো আপোনালোকে কৈ আছিলে দেই। হা ৰাখি পালেহে, 19 তাৰিখে ৰাখি হ'লে বনাম টিউটৰিয়েল টাইপত আপোনালোকক এ টু জেড কেনেকৈ বনাইছোঁ কি কথা, ৰাখীৰ থালিখনৰ পৰা আদি কৰি গোটেইখিনি সজোৱাৰ পৰা গোটেইখিনি দেখাবলৈ চেষ্টা কৰিম। স্পেচিয়েল বহুত দিনৰ মূৰত কিবা এটা কৰিবলৈ গৈ আছোঁ, এইকেইদিন ডেইলি লাইফতে হৈ আছে ন, আৰু আপোনালোকে ডেইলি ব্লগৰ ভিডিঅ'বিলাক একো নাথাকিলেও অকল ৰাতিপুৱাৰ পৰা ৰাতিলৈকে দেখুৱাখিনিয়ে ইউটিউবত ইমান বেছি মৰম দিছে, ভাল লাগিছে। বাকী আমাৰ বৈষ্ণৱৰ ওকণিও হৈছে, ছোৱালীৰ লগত বহে বোলে সদায়, গতিকে সেইটো কাৰণে একদম ওকণি আৰু চুলিখিনিও শকত যে, সেয়া দেখিছেনে। ফাইনেলি আজি ষ্টুডেণ্টৰ লগত আমি ৰাখীৰ থাল বনাবলৈ লৈছো, এয়া আমাৰ থাৰ্ড বেষ্ট হয়। 1, 2, 3 গো। প্ৰথমতে এটা 8 ইঞ্চৰ মল ধুনীয়াকৈ চাফা কৰি ললোঁ, তাৰপাছত 2 mmৰ জোখাৰে আমি ৰেজিন ঢালি দিলোঁ। এফালে ক্লিয়াৰ ৰেজিন থাকিব আৰু এফালে মাইকা কালাৰৰ ৰেজিন থাকিব, মানে শ্বাইনিং থকা। কিন্তু ইয়াতে অকণমান ভুল এটা হ'ল, এই যে কালাৰটো অকণমান গণ্ডগোলীয়া আছিলে পাছতহে গম পাইছোঁ। সন্ধিয়া সময়ত বনাবলৈ ষ্টাৰ্ট কৰিছেহে, আমাৰ ষ্টুডেণ্টবিলাক মানে ৰাতি ক্লাছ কৰি বৰ ভাল পায়, সেইটো বেলেগ কথা। আমাৰ মানে ইণ্টাৰেষ্টিংলি ক'বলৈ গ'লে আমাৰ মহখিনিৰ ৰেজিনৰ প্ৰতি বৰ প্ৰিয়, মানে মোৰ ৰেজিন বহুত ভাল পায়, চব আহি ৰেজিনতে সোমাই আহে, সেইটো কথা। তাৰপিছত এখন মৰাৰ পাখি, এই যে ক্লিয়াৰ ৰেজিনখিনি দিছিলোঁ তাতেই এনেকৈ বেকাকৈ লগাই দিছোঁ। মৰাৰ পাখি থকা ৰাখী আজিকালি বৰ ট্ৰেণ্ডিঙত চলিছে। চ' প্ৰথম ষ্টেপটো সিমানেই, তাৰপাছত 12 ঘণ্টাৰ কাৰণে আমি শুকাবলৈ এৰি দিম। ইফালে আমাৰ ৰেজিনৰ ৰাখীও ৰেডি আছে, যাৰ বাবে ৰাখীৰ চিলিকন মল কিনিবলৈ পাই এমাজন ফ্লিপকাৰ্ট সকলোতে উপলব্ধ হয়। এইখিনি আমি আগতেই বনাই থৈছিলোঁ, বনাবলৈ একেবাৰে সহজ। এফালে ট্ৰান্সপাৰেণ্ট ব্লু কালাৰ ইংক দিছিলোঁ, তাৰপিছত এফালে ক্লিয়াৰ ৰেজিন দি নৰ্মেল শিলগুটি সৰু সৰু দি দিছিলোঁ, তাৰপিছত বগা ওপেক কালাৰ দি ৱেভ তুলিছিলোঁ। তাৰপিছত 24 ঘণ্টা হৈ যোৱাৰ পাছত মল্ডৰ পৰা উলিয়াই আমি এয়া ষ্টিকাৰ প্লেছ কৰি দিছোঁ। এইখিনি ষ্টিকাৰ আমাৰ ঘৰতে আমাৰ ষ্টিকাৰ মেকিং মেচিনতে বনোৱা হয়। বৈষ্ণৱৰ ৰাখি এটা, কৰোণা মানে মোৰ ভাইটিৰ ৰাখি এটা, আৰু এটা কৃষ্ণমৈনাৰ ৰাখি বনাইছোঁ। কিমান মৰম লাগিছে চাওকচোন। তাৰপিছত 24 ঘণ্টা হৈ যোৱাৰ পিছত ৰাখীৰ থালিখন আমি ডিমল্ডিং কৰি, তাৰপিছত এটা কোট দিব লাগিব তাৰ ওপৰত। কিন্তু থালিখনতে আমি আৰু এটা কোট দিছিলোঁ, সেইটো দেখুৱা নহ'লে, 2 mmৰ আছিলে সেইটো কোটটো, মানে 4 mm অলৰেডি হৈ আছে তাৰ পাছত ডিমল্ডিং কৰাৰ পাছত। এতিয়া আমি টপ কোটিং কৰিম, তাৰ আগতে এই ওমটো লগাই দিলোঁ। আৰু উঠনি যে কৈছিলোঁ এটা প্ৰব্লেম হৈছে বুলি, এই প্ৰব্লেমটো হৈছে পিগমেণ্টৰ প্ৰব্লেম, দেখিছেনে কেনেকুৱা, ৰেজিনৰ লগত মানে পিগমেণ্টটো ভালকৈ নিমিলিলে, এই পিগমেণ্টটোৰে খেলিমেলি এটা আছিলে মানে। সেইবাবে প্ৰথম বেটছটোৱে যিখন থালি বনাইছিলে, এফালে চাউল আৰু এফালে ৰঙা পিগমেণ্ট দি, সেইখন আকৌ ধুনীয়া হ'ল আৰু এখন আকৌ বেয়া হ'ল। এতিয়া এই ৰঙা যে থালিখন বনাইছিলে, সেইখনৰ ওপৰত বাতি এটা দি দিব লাগিব আমি। এই বাতিটো যিকোনো পূজা ঘৰত, পূজাৰ সামগ্ৰী পোৱা ঠাইতে আপোনালোকে পাই যাব। ৰাখীৰ কাৰণে সজাবৰ কাৰণে বাতি লাগে বুলি ক'লে এনেকৈ সৰু সৰু বাতি কিছুমান উলিয়াই দিব, তাৰে কিনি ল'লে হ'ল, বেছি দামো নলয়। তাৰপাছত আমি এতিয়া টপ কোটিং কৰিবৰ কাৰণে প্ৰথমতে ওপৰত ঢালি দিম টপ কোটিঙৰ কাৰণে ৰেজিন, তাৰপাছত ব্লু টৰ্চ মাৰি দিম আৰু একেবাৰে শেষত আমি এই বাতিটো লগাই দিম। বাতি 2টা দিয়ে 3টা দিয়ে নিজৰ নিজৰ কথা, একচুৱেলি মই শুনামতে আমাৰ, যদিও বা আমাৰ পৰম্পৰা নাই, তথাপিও মানে 4-5
পাঁচটামান বাতি লাগিয়ে যায়, গতিকে ইমান বেছিটো বাতি আমি দিব নোৱাৰোঁ, গতিকে এটাই দি দিছোঁ। আৰু যিখন এখন বনাইছিলোঁ ভিডিঅ'টোতে সেইখনৰ ওপৰতো আমি টপ কটিং কৰি দিলোঁ। আৰু একেদিনাই আমি এই যে ৰাখিকেইটা বনাইছিলোঁ তাৰ ওপৰতো আমি টপ কটিং কৰি দিম। টপ কটিং কৰিবৰ কাৰণে ৰেজিনটো অকণমান দেৰি বাহিৰত মানে গোলাৰ পাছত ৰখাটো প্ৰয়োজন, নহ'লে মানে টপ কটিঙৰ পৰা একদম তললৈকে ফ্ল' কৰি দিয়ে, এইবিলাক বহুত কথা থাকে। এতিয়া আমি গোটেইকেইটা ৰাখিৰ ওপৰত এনেকৈ টপ কটিং কৰি দিম। গোটেইখিনি বস্তু আমি ঢাকি আকৌ 12 ঘণ্টাৰ কাৰণে ৰাখি দিম। আৰু সেইখিনি সময়লৈকে আমি ক্লে ৰাখি দুডালমানো আমি বনাই লওঁ বুলি ভাবিছোঁ। ক্লে মানে মল্ডেড ক্লেৰ কথা কৈছোঁ, বহুতে চিনি পায় বহুতে চিনি নাপাবও পাৰে। যিকোনো আৰ্টৰ দোকানত এই মল্ডেড ক্লে পোৱা যায়। ইয়াতে দুটা থাকে আৰু সেই দুটা মই আগৰ ভিডিঅ'টোতে কৈছিলোঁৱেই। এই দুটা হৈছে 1:1 মেজাৰমেণ্টত কৰা হয়, মানে দুইটা সমান পৰিমাণত দিব লাগে। বাকী মোৰ হাতখন ইগনোৰ কৰিব, ৰেজিন লাগি হালধীয়া হৈ আছে, দিলে দুইটা সমান কোৱান্টিটিতে আহে, গতিকে কাটিলেও সেই সমান কোৱান্টিটিত কাটি লৈ পিনে দুইটা মিক্স কৰিব লাগে। তাৰপাছত পুৰা কমপ্লিট মিক্স হৈ যোৱাৰ পাছত যিটো শ্বেপ দিয়ে এঘণ্টামানৰ পাছত ই টান হ'বলৈ লয়, আৰু সেই টান হোৱাৰ পাছতে সেইটোৰ শ্বেপটো মানে থাকি যায়। যিকোনো জুৱেলাৰী, অসমীয়া গহনা হওক, লাগিলে বহুত বস্তু মেকিঙৰ কাৰণে এই ক্লেটোৱে প্ৰয়োগ কৰা হয়। লগতে আমাক লাগে এইটো কেপ বনাবলৈ যিকোনো ধৰণৰ আমাৰ পাউডাৰ দৰকাৰ হয়, আৰু সেই পাউডাৰটো বহুত বেছি ইম্পৰ্টেণ্ট হয়। খালি পোন্স পাউডাৰ বা যিকোনো সস্তীয়া পাউডাৰ হ'লেও একো কথা নাই, এইটো মোৰ অকণমান অলিফ্লিমৰ পাউডাৰ অলপ হেভি হৈ গ'ল, কিন্তু মোৰ ওচৰত বেলেগ পাউডাৰ নাছিলে। আৰু ইমানটো মানে পৰ্যায়লৈকে এইখিনি মিক্স কৰিব লাগে যিমানটো দুইটা কালাৰ এক হৈ যায়, এটা কালাৰ নিচিনা দেখা যায়। তাৰ পাছতে আমি মিক্স কৰাৰ পাছত আমি বনাবলৈ লগালগ ষ্টাৰ্ট কৰিব লাগিব। আমাৰ হাতত মাত্ৰ আধা ঘণ্টামান সময়ৰ ভিতৰতে আমি ক্লেৰ গোটেই বস্তুখিনি ৰেডি কৰিব লাগিব, নহ'লে ই যেতিয়া টান হ'বলৈ ল'ব নহয়, তাৰপাছত আমাৰ যিকোনো শ্বেপ দিয়াটো অসম্ভৱ হৈ পৰে। আৰু মই আচলতে ক্লে ৰাখি বহুতখিনিয়ে বনাইছিলোঁ, কিন্তু কালাৰ চালাৰ কৰি ৰেডি যিটো কৰিছোঁ সেইটোৱেই কেনেকৈ বনাইছিলোঁ সেইটোৱে দেখাই দিওঁ। এনেকৈ অ'ভেল আকৃতিত এনেকৈ জোঙা কৰি লৈছিলোঁ, তাৰপৰা আমি এখন চিজ কাগজেৰে ইয়াৰ ওপৰত ডেপ ডেপ কৰি অকণমান মানে ফুটা নহয় মানে খহটা টাইপ এটা ইফেক্ট দিছিলোঁ। এয়া দেখিছেনে বহুত ধুনীয়া ইফেক্ট এটা পৰে সেইটো দিয়াৰ লগে লগে। তাৰপাছত আমি ইয়াতে ট্ৰাই কৰিছিলোঁ আঁকিবৰ কাৰণে ভাই, মানে আঁকিবৰ কাৰণে নহয়, ধুনীয়াকৈ মানে 3D টাইপত মানে লগাই দিবৰ কাৰণে, ভাই লগাবৰ কাৰণে ক্লেৰে আমি সূতাৰ নিচিনাকৈ উলিয়াই লৈ এনেকৈ দীঘলকৈ কৰি এনেকৈ ভাই শ্বেপ দিছিলোঁ। অৱশ্যে মই নোৱাৰিলোগৈ, এয়া মৃদু মোৰ ষ্টুডেণ্ট হয়, মৃদুলাই কৰি দিলে ভাইটো ধুনীয়াকৈ মানে শ্বেপ দি দিছিলে। তাৰপাছত এঘণ্টামান শুকোৱাৰ পাছতহে আমি ইয়াতে কালাৰ এড কৰিম। তাৰপাছত 3 ঘণ্টামানৰ পাছত ইয়াক চেণ্ডিং কৰিব পৰা হয় যায়, যিবিলাক খহটা পাৰ্ট আছে সেইবিলাক চেণ্ডিং কৰি আমি পুৰা প্ৰফেচনেল মিহি কৰিবলৈ চেষ্টা কৰিম। আৰু সম্পূৰ্ণ মিহি হৈ যায়, ইমান কষ্ট নহয়, খালি ইমান বেছিও ৰাপ কৰিব নালাগে, ৰেজিনৰ প্ৰডাক্টৰ নিচিনাকৈ অলপ অলপ কৰি দিব লাগে। এয়া দেখিছেনে পুৰা মিহি হৈ গৈছে। তাৰপাছত আমি যি কালাৰ দিওঁ নিজৰ নিজৰ কথা, মই ব্লু, য়েল' আৰু গ্ৰীণ কালাৰ গোটেই তিনিটা মিক্স কৰি এটা বিশেষ কালাৰ বনাইছিলোঁ, আৰু সেই কালাৰটো এড কৰিলে মই বেছি ভাল পাওঁ আৰু বেছি ধুনীয়া দেখোঁ সেই কালাৰটো, গতিকে নিজৰ নিজৰ চইচ হয়। প্ৰথমতে আমি গোটেই টুটেই আমি একেটা কালাৰে লগাই দিম, চুকে কোণে যিমান পাৰোঁ চুকে কোণে সোমাবলৈ চেষ্টা কৰিম। কালাৰ মানে কৈছোঁ একৰেলিক কালাৰৰ কথা কৈছোঁ দেই, দেখিয়ে গম পাইছেই নহয়। তাৰপাছত আমি ভাইটো হাইলাইট কৰিবৰ কাৰণে আমি ভাইটোৰ ওপৰে ওপৰে এই গোল্ডেন মাইকা পাউডাৰ আমি ইউজ কৰিম, ওপৰে ওপৰে ডেপ ডেপ কৰি। যদি মাইকা পাউডাৰ নাথাকে তেনেহ'লে আই শ্বেডটো সকলোৰে ঘৰতে থাকে, আই শ্বেডৰ পেলেটৰ পৰা অলপমান তেনেকৈ চাইনিং থকা পাউডাৰ লৈ আঙুলিত লগাই তাৰপাছত ওপৰত এনেকৈ সেনাই দিলে মানে এইটো চাইনিং আহি যাব। গতিকে মই এনেকৈ ভাল পাইছোঁ, এনেকৈ দি দিম আৰু চাইডে চাইডে অকণমান চাইনিং দি দিব আৰু একেটা একেটা কালাৰেৰে, তেতিয়া বেছি ধুনীয়া দেখে। যিহেতু বহুত বেছি টান হৈ গৈছে গতিকে ইয়াক নৰ্মেলকৈ আমি ফুটা কৰিব নোৱাৰোঁ যিকোনো হেৰিয়ে, গতিকে ইয়াক অকণমান এটা টান মেচিনেৰে, হেণ্ড গ্ৰীণ মেচিন থাকেই, গতিকে তেনেকুৱা ধৰণৰ মেচিনেৰে আমি ফুটা কৰি লওঁ। আৰু তাৰপাছত এয়া ধুনীয়াকৈ ফুটা হৈ গ'ল। তাৰপাছত আমি আৰু গঁঠাৰহে কথা, অলৰেডি মই ৰেজিনৰ যিখিনি ৰাখি গাঁঠি কমপ্লিটে কৰিলোঁ, আৰু গাঁঠাটো একেবাৰে সহজ হয় মই অকণমান দেখাই দিছোঁ। গাঁঠিবৰ কাৰণে ঊল সূতাও ল'ব পাৰে, এনেকৈ চাইনিং থকা অকণমান সূতাও ল'ব পাৰে, কালাৰ কম্বিনেশ্যনটো নিজৰ নিজৰ কথা। আৰু এনেকৈ দুডলীয়া কৰি মই নেইল পলিচটো লগাই আগটোত এনেকৈ টান কৰি ল'ম, মানে নেইল পলিচ লগাই টান কৰাটো এইটো মই সৰুতে এটা ভিডিঅ'ত দেখিছিলোঁ, টিভিৰ এটা এপিছ'ডত দেখিছিলোঁ একচুৱেলি। নেইল পলিচৰ ভিতৰত এনেকৈ যদি আপুনি সোমোৱাই দিয়ে বহুত টান হৈ যায়। তাৰপাছত আমাৰ গাঁঠিবৰ কাৰণে কোনো ধৰণৰ বেজী বা তাঁৰৰ প্ৰয়োজন নহয়। আৰু কেনেকৈ গাঁঠিলোঁ এই প্ৰথমবাৰ ৰি কৰি পিনে ভিডিঅ'টো চাই দিলে হৈ যাব। এনেকৈ ডিজাইন দিব পাৰে, নহ'লে গোটা গোটাকৈ এডলীয়া টাইপতো ডিজাইন দিব পাৰে, সেইটো নিজৰ নিজৰ চুজ দেই।
ফাইনালি দুদিনৰ কষ্টৰ পাছত আমাৰ প্লেট কমপ্লিট হৈ গ'ল, চৰি ৰাখি থালি কমপ্লিট হৈ গ'ল। আৰু এয়া হৈছে ৰিঞ্জুমণি, আগতে দেখাইছোঁ মই, একদম তাই এতিয়া DBS একাডেমীৰ ভাল সদস্য হৈ যাব, কাৰণ এতিয়া ওচৰৰে হয় আৰু যিহেতু তাই সেইকাৰণে আমাৰ ইয়াতে আহি থাকিবা, ঠিক আছে, বনাই থাকিবা একেলগতে আমি কাম কৰিম বুলি ভাবিছো তাকে। আৰু ৰিজুমণিও থালি বনাইছে আৰু ময়ো থালি বনাইছো, স্পেচিয়েলি ৰাখীৰ থালিত কি কি থাকে কি কথা সেইখিনি এয়ে গম পাব। বেংগলী ফেমিলি হয় ন তোমালোক? এতিয়া মই ৰাখীকেইডাল ভালকে দেখাবলৈ বিচাৰিছো, য'ত ক্লে ৰাখিও আছে, ৰেজিনৰ ৰাখিও আছে, যিহেতু ৰেজিনৰে হয় একাডেমীখন। চ' ফাইনেলি কমপ্লিট হৈ গ'ল আমাৰ ৰাখীৰ থালি, চাব পাৰে আপোনালোকে। আৰু এইটো হৈছে ক্লেৰ ৰাখি আৰু আপোনালোকে এইটো 25 টকাৰ বিনিময়ত কিনিব পাৰিব, কি বনাব পাৰিব নিজে। সূতাডলটো নৰ্মেল সূতা হয়, ঊলৰ নিচিনা সূতা হয়, ঊলেই হয় আৰু এইটো। আৰু এই মণিগুটিখিনি যিকোনো আপোনালোকৰ চেইন টেইনবিলাকত লাগি থাকে, পুৰণা চেইন টেইনবোৰ এৰাইও লগাই দিব পাৰে। ইয়াতে কেনেকৈ ডিজাইন দিছোঁ কি কথা সেইটো গম পালে, এই পাকটো কেনেকৈ দিছোঁ। এইটো হৈছে ক্লেৰ ৰাখি, আৰু দুটামান বনাইছিলোঁ কিন্তু মই কালাৰ চালাৰ দি পিনে ফাইনেল হেৰিয়াত পৰিণত নহ'লোঁ, গতিকে এইটো হৈছে ক্লেৰ ৰাখি। আৰু লগতে আমাৰ ৰেজিনৰ ৰাখি দেখাই দিছোঁ, ৰেজিনৰ ৰাখি হৈছে এইটো হৈছে কৰোণা আমাৰ ভাইটিৰ ৰাখি, আৰু এইটো হৈছে আমাৰ ৰিঞ্জুমণিৰ ৰাখি, এইটো ৰিঞ্জুমণিৰ ৰাখি হয়। বৈষ্ণৱৰ ৰাখিটো ক'ত গ'লগৈ হেৰ, ৰিঞ্জুমণিৰ ৰাখি থালি এখনত তাই ধুনীয়াকৈ নিজৰ মতে ডেকৰেশ্যন কৰিছে, কিন্তু এই এখন বনোৱাৰ ক্ষেত্ৰত যিটো প্ৰব্লেম এটা হৈছিলে সেই প্ৰব্লেমটোৰ কথা মই অলৰেডি ক'লোৱেই আপোনালোকক, মানে কি হয় পিগমেণ্টছটো মানে অলপমান বেয়া আহিলে আৰু সেই বেয়া পিগমেণ্টটোতে তাই আকৌ ৰিপিটেডলি কাম কৰিলে কাৰণে এইটো অকণমান ইফেক্টটো ইয়াতকৈ ভাল আহিলেহেঁতেন দেই। আৰু এইটো হৈছে আমাৰ বৈষ্ণৱৰ ৰাখি, এই উল্টা হৈছে, এইটো হৈছে আমাৰ বৈষ্ণৱৰ ৰাখি, দেখিছেনে কেনেকুৱা লাগিছে, এইটো হৈছে বৈষ্ণৱৰ ৰাখি। আৰু এইখিনি হৈছে কোন কোন হয় ৰিঞ্জুমণি, মোৰ ভাইটি আছে দুজনৰ কাৰণে, তাৰপিছত মোৰ ল'ৰাটোৰ কাৰণে আছে এটা, আৰু দুটা ভাগিন ল'ৰাটোৰ কাৰণে আছে। চ' ফাইনেলি গতিকে আশা কৰিছোঁ ভাল পাইছে, নতুন এটা ভিডিঅ' সৈতে আহি থাকিম, একদম জংঘলিত হৈ আছোঁ, বেয়া নাভাব দেই, ৰিং লাইটটো জ্বলি আছে, ইফালে বহুত বেয়া লাগি আছে, একদম বহুত অদ্ভুত টাইপ লাগি আছে। স্পেচিয়েলি মোৰ ষ্টুডেণ্টসকলে বহুত বেছি ৰিকুৱেষ্ট কৰি আছিলে বা ভিডিঅ' দিবা ভিডিঅ' দিবা, গতিকে আজি দি দিলোঁ। আৰু মই এইটো ক্ষেত্ৰতে আৰু এটা কথাও কৈ দিওঁ, ৰাখি যিহেতু পালেহিয়ে গতিকে মই ৰাখি চেল নকৰোঁ, সেইটো মই অলৰেডি আপোনালোকক কৈ দিছোঁ দেই আজি, গতিকে আপোনালোকে ৰাখি যদি এনেকুৱা ধৰণৰ ৰাখি ৰেজিনৰ ৰাখি পাবলৈ বিচাৰিছে তেনেহ'লে প্ৰতিখন ডিষ্ট্ৰিক্টতে মোৰ ষ্টুডেণ্ট আছে, তেওঁলোকক কণ্টেক্ট কৰিব পাৰে। আপোনালোকে কমেণ্টত যদি কৈ দিয়ে এইটো এখন ডিষ্ট্ৰিক্টত ক'ত পাম বুলি, মানে কোনে দিব বুলি, তেওঁলোকক মই এতিয়া মোৰ ষ্টুডেণ্টসকলক তাৰ কমেণ্টৰ ৰিপ্লাই দিবলৈ মই কৈ দিম বাৰু। আৰু বাকী যি কি নহওক আজি ভিডিঅ'টো ইমানেই, আশা কৰিছোঁ ভাল পাইছে, আৰু আমাৰ ৰিঞ্জুমণিক লগ পাই থাকিব মাজে মাজে, হয় নে ৰিঞ্জুমণি? হয় হয়, কেনেকুৱা লাগিছে কৈ লাগিলে কৈ দিয়া, ভাল লাগিছে, বহুত ভাল লাগিছে, ভাল লাগিলে, অঁ ভাল লাগিলে, অ'কে আহি থাকিব আৰু ৰিঞ্জুমণিক লগ পাই থাকিব বাৰু, বাকী বাই বাই আৰু এতিয়া।